যোৱা ক্লাছত আমি সিম্পল হাৰ্মনিক মোশন আগৰ আৰু ভাইব্ৰেশন ইন জেনাৰেল অলপ হেৰি কৰিছিলোঁ ইন্ট্ৰোডিউস কৰিছিলোঁ এইবিলাক তোমালোকে মোৰলেস হায়াৰ সেকেন্ডাৰীত পাইছা সো মানে এটা ফাষ্ট ৰিকেপ সিম্পল হাৰ্মনিক মোশন আহে আমাৰ এনেকুৱা ফোর্স বিলাকৰ পৰা so force to proportional to minus displacement right force আমি যে ফালে দি আছো সিস্টেমটো উল্টাত ফালে যাব খুজে like spring for example এনেকুৱা যদি স্প্ৰিং মাছ এটা থাকে স্মুথ ফ্ৰিকশনলেস ধৰা এইটো তাৰ জিৰো পজিশন এইফালে যদি তুমি টানিছা দেন এৰিলে কোনফালে এইফালে যাব খোজে ৰাইট যদি এইফালে ঠেলিছা দেন এইফালে যাব খোজে so that's why f is proportional to minus x and যদি proportional to উঠাই দিও then this এতিয়া নিউটনস ল যদি আমি ইউজ কৰো then আমাৰ mass into acceleration equals applied force. এতিয়া এনেকুৱা ফোর্সৰ ক্ষেত্ৰত applied force to আমি minus kx দি ৰিপ্লেস কৰি দিব পাৰো and then we got right and k by am2 আমার লেখা হয় omega square we name let's say omega equal to square root of k over m and এইটো বস্তু কি সলিউশনে স্যাটিসফাই করে পাছো কেনেকুৱা টাইপৰ ফাংশন এটো স্যাটিসফাই কৰিব yes এইটো x কি কেনেকুৱা ফাংশন বহালে এটো স্যাটিসফাই হ'ব সব জায়গা দিয়ে পয়সা তোমালোকে এইটো যদি বহাই দিও দেন এবাৰ ডেরিভেটিভ ললে cos হ'ব আকৌ এবাৰ ডেরিভেটিভ দুটা ডেরিভেটিভ ললে আকৌ sin হৈ যাব সো ইফালে তুমি sin পাবা ইফালে তুমি sin পাবা সো একদম ম্যাচ হ'ব এটো এন এক্সাক্ট এটো ইকুয়েশন এবাৰ ওমেগা ওলাব আকৌ এবাৰ ওমেগা ওলাব সাইনৰ পৰা এবাৰ cos হ'ব cosৰ পৰা sin যেতিয়া হ'ব মাইনাস হ'ব সো মাইনাস ওমেগা স্কয়ার সো এইটো হল তাৰ সলিউশন সাইনাসয়েডাল সলিউশন ইয়াত ওমেগা তো নন বস্তু a আৰু phi not unknown বস্তু okay and a আৰু phi not আমাৰ ইনিশিয়াল কন্ডিশনৰ পৰা উলিয়াব লাগে যিকোনো সেকেন্ড অর্ডার ডিফারেনশিয়াল ইকুয়েশন ফর এক্সাম্পল নিউটনস ল যোৱা ক্লাছত এইবোৰ কৰিছো আমি ইনিশিয়ালি কি আছিল সো ইনিশিয়ালি যেতিয়া স্টার্ট কৰিছিল হেইটো পয়েন্টত তাৰ পজিশন কি আছিল আৰু হেইটো পয়েন্টত তাৰ ভেলোসিটি কি আছিল এই দুটা ইনফরমেশন ইউজ কৰিলে আমি এই দুটা নম্বৰ পাম জাস্ট লাইক তোমার এইটো আহিছিল এটো ফিক্স হয় actual originally Newton's law solve কৰিলে this becomes x at time t equal to 0 plus v at time t equal to 0 right wave over m and then আমি ফিক্স কৰো যে by choice আমি অরিজিনত স্টার্ট হইছিল মোশন টু বলি ধরু and so x at 0 equal to 0 0 বহাই দিও and this initial যেতিয়া অরিজিনত স্টার্ট হইছিল তেতিয়া ইনিশিয়াল ভেলোসিটি টুৰ নাম u দিও একাৰণে it becomes x equal to ut plus half addition so এই যে unknown দুটা x at 0 some c1 and some c2 এনেকুৱা আহিব ইন্টিগ্রেট কৰিলে নিউটনস ল
এই দুটা ফিক্স হয় ইনিশিয়েল কণ্ডিশ্যনৰ পৰা তেনেকুৱা ইয়াতো t ইকুৱেল টু 0 আমি ধৰিম আমাৰ পজিশ্যন আছিল x0 and at t equal to 0 আমাৰ velocity আছিল v0 হৰি at t equal to 0 এইটো 0 হৈ যাব a sin phi naught হ'ব so our x0 equal to a sin phi naught and velocity হ'ব এবাৰ ডেৰিভেটিভ ললে right dx dt at t equal to 0 and এইটোৱে দিব আমাৰ velocity so cos হ'ব omega এটা ওলাব omega a cos phi naught এই দুটাৰ পৰা কি কৰা যায় আমাৰ সলভ কৰিলে এটা হ'ব তোমাৰ x0 equal to a sin phi naught and v0 by omega হ'ব a cos phi naught a2 square 1 square plus 2 square যদি কৰি দিও then a square sin square phi naught a square cos square phi naught add হৈ a square হৈ যাব আৰু ইফালে x0 square plus v0 square by omega square so ইয়াৰ পৰা আমি a পাম কি বেস okay ইয়াৰ পৰা a পাই গলো in terms of initial velocity speed or sorry initial position initial velocity and a2 দি যদি এইটো ডিভাইড কৰি দিও 1/2 then ইয়াৰ পৰা কি হ'ব a কাটি যাব tan phi naught equal to x0 omega by v0 so ইয়াৰ পৰা phi naught equal to 10 over so basically phi naught আৰু a তেনেকুৱা পাম আমি in terms of আমাৰ মোশনটো কেনেকুৱা স্টাৰ্ট হৈছিল হেইটোৰ পৰা so তুমি ধৰি লবা যে এইটো আমাৰ x0 to 0 ধৰিব পাৰা ইনিশিয়ালি আমাৰ ইয়াতে আছিল স্প্ৰিংটো at t equal to 0 আমি ঠেলি দিছো so in that case তাৰ x0 to 0 হৈ যাব এইটো 0 হৈ যাব তেনে ওকে কোনোবাই ধৰিব নহয় মই ইয়াতে টানি লৈ গৈ যেতিয়া ম্যাক্সিমাম হৈছে এম্প্লিটিউড a তেতিয়া মই লম স্টাৰ্ট হৈছে মোৰ মোশন তেতিয়া তোমাৰ x0 to হৈ যাব a and so on okay a to x0 হৈ যাব মানে velocity 0 হ'ব last positionত লৈ গৈ ধৰি ৰাখিবা এনেকুৱা so v0 0 হৈ যাব তেতিয়া তেতিয়া a equal to x0 হৈ যাব okay and so on তেতিয়া phi naught to 90 degree হৈ যাব okay so এইবোৰ আপুনি last classত হৈছে let's erase them quick recap and আমি আৰু ডিসকাস কৰিছো যে all motion simple harmonic নহয় এনেকুৱা লিখিব নোৱাৰো all forces even spring অতো যদি তুমি বেছি টানিছা then it's no more f equal to minus kx actually in reality f equal to some k1x some k2x square and k3x cube তেনেকুৱা actually হয় okay আসলত in reality spring to অলপ বেছি টানিলে কি হ'ব originally তেনেকুৱা actually যিমানে টানা তেনেকুৱাই কিন্তু কি হয় আমি x টো অলপ মানে হাফ মিলিমিটাৰ অলপ টানি দিও তেতিয়া কি হয় x টো বহুত সৰু থাকে so সৰু যদি হয় with respect to x squared to negligible হ'ব let's say x to 0.01 then x square হ'ব 0.0001 right and হেটো আৰু হলো in such cases এইবোৰ নেগলেক্ট কৰি আমি f equal to minus k1x আৰু k1 to নাম k video and then we get simple harmonic motion but in real life it's a complicated harmonic motion harmonic হয় oscillation হ'ব but not ইয়াৰ solution sin omega t plus phi naught নহয় much more complicated okay but এটা theorem আছে and হেতু পিছত আমি in details পঢ়িম Fourier's theorem যেটো আমাক ক'ব the simple harmonic motion even if mathematically simple their solution holds sin omega t plus phi naught
ৰিয়েলিটিত যদিও আমাৰ চিম্পল হাৰ্মনিক মোশ্যন নট ট্ৰুলি এক্সিষ্ট নকৰে বাট এনি কমপ্লিকেটেড মোশ্যন যদি পিৰিয়ডিক হয় মানে ৰিপিটেশ্যন তাৰ থাকে যদি চ' ধুনীয়া এনেকুৱা চাইন নহয় ৰাইট চিম্পল হাৰ্মনিক মোশ্যন কেনেকুৱা এইফালে যদি ওমেগা ইনটু টি লিখোঁ এইফালে যদি এক্স অফ টি লিখোঁ then simple harmonic motion is like this. So our maximum amplitude is A, minimum is minus A, and our A to peak or I to peak, or let's say this part is why not cos 0 hobo etu jot sin 0 hobo so sin phi naught plus omega t equal to 0 so t equal to minus omega t equal to minus phi naught so this is minus phi naught this point and tenekwa এইফালে যাব কেতিয়াবা কি হ'ব 0 হ'ব then -1 হ'ব 0 হ'ব +1 হ'ব this simple harmonic motion but in reality any type of periodic motion হ'ব পাৰে for example এনেকুৱা টাইপৰ কিবা ফাংচন হ'ব পাৰে right or maybe এনেকুৱা okay any type of function hobo pare periodic but jodi even eneko hobo pare mathematically even eneko ki hoy periodically repeat hoy ache to as long as jodi periodically repeat hoy ei bila in terms of sine আমি লিখিব পাৰোঁ in terms of sine and cosine পিছত in details পঢ়িম আমি তো sine and cosine মানে কি simple harmonic motion or solution এইটো simple harmonic নহয় but ইয়াৰ পিৰিয়ড যদি t হয় ধৰা ইয়াৰ পৰা ইয়াত কিমান let's say এইটো টাইপ এইটোৰ পৰা এইটো t যদি হয় তাৰ টাইম পিৰিয়ড so omega t according to this theorem original jitu function a function it is sum f of t sum Fourier's theorem mote this will be equal to sum c1 into sine of omega t okay plus sum c2 sine of 2 omega t plus sum c3 sine of 3 omega t enekwa so on mane beleg frequency or time period or omega is 2 pi by t tolot hoy ne 2 pi by t 4 pi by t 6 pi by t beleg simple harmonic solution কি সোয়া ফ্রিকোয়েন্সি বেলেগ সবতকে মিনিমাম তো হবো আমার যেটো অ্যাকচুয়াল টাইম পিরিয়ড মিনিমাম দেন ডাবল দেন ট্রিপল দেন একো ইনফিনিটি লগে যাব এন লগতে c1 c2 c3 সাম কনস্ট্যান্টস থাকিব যিবিলাক আমি চেঞ্জ কৰিম সো এইটো কেনেকুৱা ফাংশন এনেকুৱা এইটো কেনেকুৱা ফাংশন এইটো কেনেকুৱা প্লাস এইটোৱে কি দিয়ে এমপ্লিটিউড কিমান সো এইটো আমি এনেকুৱা ললো এড কৰিলো এনেকুৱা এড কৰিলো তাৰ লগত অলপ বেছি মেবি হেতু অলপ কম মানে ফ্রিকোয়েন্সি বেছি এমপ্লিটিউড কম এনেকুৱা মিক্স কৰিলে থিওৰেম মতে এনি টাইপ অফ ফাংশন আমি বনাব পাৰি ইটস লাইক তুমি অলপ ৰেড অলপ গ্ৰীন আৰু অলপ ব্লু ডিফাৰেণ্ট প্ৰপৰ্শনত লৈ
বেলেগ বেলেগ কালাৰ বনাব যেনেকুৱা পাৰা we can make any color by mixing red green and blue right তেনেকুৱা simple harmonic motion simple harmonic sinusoidal তেনেকুৱা RGB টাইপৰ কালাৰ হয় বাট তিনিটা নহয় ইনফিনিটিটা তুমি ডিফাৰেণ্ট ডিফাৰেণ্ট প্ৰপৰ্চনাল বেলেগ বেলেগ ফ্ৰিকুৱেঞ্চি ল'বা লৈ সেইবোৰ এড কৰিবা and you will generate complicated functions so even if springs itu tar k1x plus k2x plus k3x এনেকুৱা functions আছিল simple harmonic নহয় tar solution যেটো এটা জটিল ফাংশন হ'ব আমাৰ ডাইৰেক্ট সলভ কৰিব নালাগে simple harmonic motion আমি বহুত কেটা মিলাই হেটোৰ সলিউশন বনাব পাৰি that's the theorem and আমি mathematically কিয় পাৰি হেবিলাক পিছত আহিব যেতিয়া পাৰ্টটো আমি তেতিয়া কৰিম কথাটো হ'ল যে why simple harmonic motion is so important even though মানে আমাৰ physically simple harmonic motion occur নকৰে nothing is simple but still কিয় important এইটো part okay so এইবোৰ আমি কৰিলো oh yes so তোমালোকে অলপ simple harmonic motion আৰু ৰিভাইজ কৰিবা তাৰ লগত জড়িত কোৱান্টিটিজ বিলাক তোমালোকে জানা so এনেকুৱা যদি লিখো simple harmonic motion এইটোৱে বুজায় তাৰ ম্যাক্সিমাম ভ্যালু কিমান হ'ব ই যদি অসিলেট কৰে এনেকুৱা central point or পৰা কিমান দূৰত যাব পাৰে that's our a and it's called amplitude right omega is our angular frequency okay etu kenekwa related etu ahe amar physical property spring jodi hoy he spring or strength or upor depend kore square root of k over m kiman mass ase spring or strength kiman ase so it's something given tar upor depend koribo eta bostur time period kiman hobo fast hobo na slow hobo usually dangor bostu mane slow for example prithibhi jodi vibrate kore eta earthquake or pisot once an hour prithibhi gote prithibhi to slightly vibrate kore and jodi amar horu eta bostu lo like wings of a mosquito mohor and 100 times per second okay so teneko na horu bostu hole and tomaloke etu jana eta L length or jodi pendulum hoy simple pendulum time period is proportional to ki L over G length to jimane rangor time period timane beshi time period beshi mane beshi homoy lagibo so the motion is slower frequency কম okay বহুত সৰু fast vibrate কৰিম simply like that এটা মোটামুটি ডাঙৰ ব্ৰিজ বিলাক slowly vibrate কৰিব and so on okay সৰু বাহি বিলাক বসাইছা যদি চাবা যে frequency কিমান হাই হয় ডাঙৰ বাহি বিলাকৰ softer sound হয় frequency low হয় right drum বিলাক ডাঙৰ সৰু তবলা so এইবিলাক চাবা সদায় match কৰে okay length to guitar ত বাজাইছা না guitar length to যদি effectively কমাই দিয়া basically length আছে আমাৰ fixed so touch নকৰি বজালে lower frequency produce হ'ব then আঙুলিটো যিমান ইফালে আনিবা তুমি effectively length to সৰু কৰি আছা so the frequency will go up and up okay that those are the things এতিয়া এইটোৰ আমি জানো 2π/t হয় আৰু কাৰণ হল আমাৰ কি হ'ব টাইম পিৰিয়ডটো কি যেটো টাইমৰ পিছত আমাৰ সলিউশনটো ৰিপিট হ'ব completely repeat হ'ব that is our কি period right pendulum to ইয়াতে আছে ধৰা ইয়াৰ পৰা ইফালে যাব so position এটা 0 ত আছে ইফালে গল গৈ ইয়াতে আহিব but still repeat হোৱা নাই কাৰণ velocity ইফালে আছিল এতিয়া ইফালে যাই তাতে যাব velocity আকৌ ইফালে হ'ব so we are back to the same position after certain time capital T so heitu যেহেতু x and v দুটা same position ঘুৰি আহে so আমাৰ motion to repeat হৈছে
So that means t এনেকুৱা বস্তু যত আবার দুবার করার পিছত তো রিপিট হবই, বাট মিনিমাম কি? So the minimum is our time period. ইয়াত যদি আমি ম্যাথমেটিক্যালি চাও, t is the time যত x এ t plus t কৰিলে আকৌ আমি x t ৰ ভ্যালু পাম। t টাইমৰ লগত ক্যাপিটাল t টাইম পাস হৈছে কৰিলে কি ব্যাক টু আকৌ x equal to t যেটো ভ্যালু আছিল হেতু পাব লাগে। So let's quickly do that. A x or value কি a sin omega কি বহাব লাগিব টাইমত t plus t plus phi naught equal to আমার কি হ'ব লাগিব a sin omega t plus phi naught হ'ব লাগিব। after t time আগৰ ভ্যালু সেম হ'ব লাগিব। সো এফালে যদি সাইনৰ এক্সপানশন কৰি দিয়া এনেকুৱা ওকে omega t plus phi naught plus omega t separately লিখিলো, এইটো সেম বস্তু a sin a cos b sin a cos b plus cos a sin b equal to এইটো সাইডত তো সিম্পলি এইটো। নাও যদি দুটা সাইড সেম হ'ব লাগে এইটো কমপ্লিটলি 0 হ'ব লাগিব, এন্ড এইফালে এইটো 1 হৈ যাব লাগিব। এইটো যদি 1 হৈ যায় দেন উই আর ব্যাক টু দিস, এইটো 0 হ'ব লাগিব। ওকে, সো cos যদি 1 হ'ব লাগে, cos 0 to 1 হয়, but that means yes cos 0 to 1 হয়, and এইফালে কি হ'ব লাগে আমাৰ sin তেতিয়া 0 হ'ব লাগিব। সো আমি যদি টাইম t equal to 0 লৈ লও, then of course sin 0 is 0 and cos 0 is 1, but that means আমাৰ টাইম পাসে হোৱা নাই, রাইট? নেক্সট কত হ'ব টাইম পাসে হোৱা নাই মানে তো আমি অফ কোর্স এই পজিশনত থাকিম, এনে আমাৰ অলপ তো যাব লাগিব তাই। সো নেক্সট কেতিয়া sin 0 হয়, sin pi to 0 হয়, but cos pi is not 1, it's -1, so আমার at least 2 pi যাব লাগিব। sin 2 pi is 0, cos 2 pi is 1, so that means omega t2 কি হ'ব লাগিব 2 pi হ'ব লাগে, এটো ক্যাপিটাল t 2 pi হ'ব লাগিব, and that's why omega t equal to omega equal to 2 pi over t, or t equal to 2 pi omega. Okay, so the time period actually in equality factor eto likho t equal to 2 pi over omega. So omega to physical property, mass, spring or strength, বস্তুটোৰ mass, তাৰে পৰা আমি time period পাই যাম by this. Okay, so that's why this is this. Okay, so now record দিছিল নেকি probably আমি এতিয়া এই sin বস্তুটো ঠিক আছে, sin or cos is fine, কিন্তু ধৰা এনেকুৱা টাইপৰ যদি আমাৰ এটা ইকুয়েশন থাকে, let's say ax of t plus some b dx dt plus let's say c d2x dt2 equal to some f ধৰা এনেকুৱা টাইপৰ যদি এটা ইকুয়েশন থাকে, এইটা সো x ত কি হ'ব sin আহিব। so let's say a sin blah blah blah, ইয়াত কি হ'ব b omega এটা ওলাব and cos this, ইয়াতে minus omega square ওলাব, then sin this equal to f of t। এটা আমি কমন সমান লব নোৱাৰো, এটা টার্ম sin এটা cos আৰু এটা sin। সো আমি যদি এটা কাম কৰো, এটা ম্যাথমেটিক্যাল ওয়েলার্স ইকুয়েশন বলি কয়, তোমালোকে এইটো পাবা। ইয়াৰ সিম্পলেস্ট এটা হল e to the
e to the power I pi equal to -1 or e to the power I pi plus 1 equal to 0 এইটো ধৰা হয় মানে এনে ধৰে বহুতে সবতকে বিউটিফুল ইকুৱেশ্যন বুলি and e to the power বস্তুটো হল এটা ইনফিনিট সিরিজ e to the power x মানে হল 1 plus x square by 2 factorial plus x cube by 3 factorial এটা চলি থাকে ই এটা ইৰেশ্যনেল নাম্বাৰ তার উপৰত এটা কমপ্লেক্স i প্লাস আৰু এটা ইৰেশ্যনেল নাম্বাৰ ওকে এই ইমান কমপ্লিকেটেড বস্তু মিলি যাৰ শেষ নাই ইকুৱেল টু এটা -1 so that's why মানে it's very beautiful but ইয়াৰ জেনাৰেল ফৰ্মুলাটো হ'ল য'ৰ পৰা আহে cos theta plus I sin theta or the minus lower minus I theta is cos theta minus I sin theta. Very useful, very elegant. ইয়াতে যদি theta pi বহাই দিয়া then চাবা ইয়াতে cos pi -1 sin pi 0 so এইটো পোৱা যায় okay so আমি এই বস্তুটো ইউজ কৰিম it's very useful আমি কি কৰিম এনে আমাৰ obviously simple harmonic motion so let's say x t is actually আগতে sin লিখিছো এতিয়া for now মই cos লিখি আছো because cos is also a solution আগতে sin ধৰিছিলো cos ধৰিলেও হয় same maintain কৰিব okay পটকে আমাৰ sin আহি যায় সদায় বা হে অৰিজিনাল যেটো সলভ কৰিছিলো স্প্ৰিঙত তাতে যদি cos omega t plus phi naught ধৰা it will also be valid satisfy কৰিব এইটো এনেকুৱা আছে this is our actual real solution but আমি কি কৰিম আৰু এটা yt লিখিম just অলপ ধৈৰ্য ধৰি চোৱা and then আমি ডিফাইন কৰিম z of t equal to x of t plus I y of t. Any a number, okay? এইটোও satisfy করিব আমার ইকুয়েশন তো তোমালা করলে গম পাবা d2x dt2 equal to minus omega square x আছিল রাইট এইটো বস্তু ভাইছো কি হ'ব x to যেহেতু cos omega t plus phi naught এবাৰ ডেরিভেটিভ ললে ওমেগা ওলাব আকৌ এবাৰ ডেরিভেটিভ ললে ওমেগা ওলাব cos sin হৈ মাইনাস cos হ'ব যে মাইনাস এটা আহিব ইট স্যাটিসফাইজ এইটো লোৱা এবাৰ ওমেগা ওলাব cos হ'ব আকৌ ওমেগা ওলাব sin টো মাইনাস হ'ব স্যাটিসফাই কৰিব সো তাৰ সাম দুটায়ো ইট উইল এটা দুটা বস্তুৱে যদি সেপাৰেটলি স্যাটিসফাই কৰে তাৰ সামেও স্যাটিসফাই কৰিব ইনফ্যাক্ট এনি সাম C1 into this plus C2 into this will also satisfy. That's why I logaisu. Okay, so it exercise just etu bohai saba. Does it satisfy? It does. Kintu etu eta complex number, right? And real oscillation, physical oscillation, complex hobo noare. Ami observe koro, it's a real number. Jetia amar eta spring eta vibrate kore. Your equilibrium position or kiman distance some millimeters. It's a single number. Some millimeters or some centimeters. That's a single number. And complex number single number no. Complex number whole duta number or collection. It's just that. Duta number or at a set. Real part, imaginary part. Okay. So that means this is not a physical solution. It's a mathematical solution, but it's not a physical solution. But আমি কি কব পারো ইয়ার রিয়েল পার্ট টু আমার অ্যাকচুয়াল ফিজিক্যাল সলিউশন সো ফিজিক্যাল সলিউশন is our xt which is nothing but the real of z এনেকুৱা নোটেশন লিখা হয় মানে ওকে রিয়েল অফ z মানে হল রিয়েল পার্ট অফ z মানে হল এইটো পার্ট হেইটো নহয় সো আমি সব বস্তু করে লাস্টত কব পারি ইমানখিনি লৈ ম্যাথমেটিক্স কৰিম কিন্তু লাস্টত তাৰ ৰিয়েল পাৰ্টটো লৈ লম এন্ড দ্যাট উইল বি আওয়ার ফিজিক্যাল সলিউশন
বুজিছা কমপ্লেক্স থাকিব দিয়া স্যাটিসফাই কৰি আছে ইকুৱেশ্যন ধুনীয়া বাট ইন দি এণ্ড উই নো ইন আৱাৰ হেড যে শেষত আমি কি কৰিম ৰিয়েল পাৰ্টটোৱে ল'ম তেতিয়া আমাৰ প্ৰব্লেম নাই এতিয়া কিয় কৰি আছোঁ ইমান কমপ্লিকেটেড লাইফ চাইন ৱাজ ফাইন কমপ্লিকেটেড কিয় কৰিছোঁ মই কাৰণ হ'ল এই যে বস্তুটো এতিয়া লিখি চোৱা ইটছ এ কমন ল'লে cos omega t plus phi naught right plus a2 I into I sin omega t plus phi naught. This is like cos theta plus I sin theta. That means e to the power I theta. So a bostutu I mean simply a e to the power I omega t plus phi naught likha jay, which means our z2 ase we can write as a e to the power I omega t plus phi naught. And jetia dorkar hobo amar lastot ami yar real part to loi lom and that will be our solution. But exponential likhar subida to ki? The benefit is that eitu equation ot etia mathematics korar karone আমি x ইউজ নকৰি z ইউজ কৰোঁ যদি and লাষ্টত যদি ৰিয়েল পাৰ্ট বুলি কৈ দিওঁ then actually we'll get x কিন্তু z লিখাৰ কাৰণে let's write this equation as real of a z of t plus b dz dt plus c d2 z t dt2 equal to f of t. যেতিয়া আমি অঙ্ক কৰিম ৰিয়েল পাৰ্টটো নিলিখো কৰি থাকিম লাষ্টত লিখিম সো দেন আমাৰ এক্সপোনেনশিয়াল যেহেতু কি হ'ব এইটোত আমাৰ a টু দি পাৱাৰ দিছ নেক্সট টাৰ্মত ডেৰিভেটিভ ললে কি হ'ব ওপৰৰ এই টিৰ কাষত i ওমেগা তলত এটা i ওমেগা আহি যাব সো a ইয়াতে কি থাকিব a z এৰে কি থাকিব এৰা i ওমেগা তলত আহি যাব ডেৰিভেটিভৰ কাৰণে b থাকিব আকৌ z হ'ব যেহেতু e টু দি পাৱাৰ থাকিব ডেৰিভেটিভ ললে নেক্সট ইয়াত কি হ'ব দুইবাৰ ডেৰিভেটিভ i ওমেগা আকৌ i ওমেগা i মিলি মাইনাস অফ i1 and omega square so এইটো মাইনাস omega square c into আকৌ z equal to a real so কি হ'ব আমি ইয়াতে তেতিয়া z টু কমন লৈ a plus I omega b minus omega square c is equal to a এনেকুৱা যেতিয়া আহে it's much easier to solve okay বহুত complicated situation পিছত যেতিয়া আহে so আমাৰ কি জানিব লাগিব simple harmonic motion just sin or cos নহয় এনেকুৱা e to the power ফরম্যাটতো লেখা যায় and লিখাৰ এটা সুবিধা আছে আৰু সুবিধা আছে আহি আছে quickly okay লাইফ অলপ সিম্পলাৰ হয় ক্যালকুলেশন সো আমি এইটো নোটেশন ইউজ কৰিম so এইটো কমপ্লেক্স নোটেশন বুলি কয় complex notation of simple harmonic motion এতে কিয় হয় এটা এটা পিক্টোরিয়াল বস্তু আছে ইয়াত কারণ কমপ্লেক্সত কি হয় তোমালোকে জানা কমপ্লেক্স টু নাম্বার 2 এনেকুৱা 2 ডিমেনশনাল প্লেনালি এক্সপ্রেস করা যায় তার রিয়েল পার্টটো হয় ইফালৰ কম্পোনেন্ট আৰু ইমাজিনারি পার্টটো ইফালৰ so a complex number is like a vector in 2 dimensions okay here a2 part hol amar y a2 part hol tar x so this is the z complex number it's like a vector here is the magnitude hoy this is this thing aru here is the angle hoy this is this angle okay so any complex number
basically let's say some z prime, or basically some are e to the power I theta. Complex number of paisa tomaloke eibo. R is the length, aru theta to ki dibo efale ne direction. And then we have a 2D vector. 2D vector mane tar duta component ase. Complex number is like a 2D vector. Okay. Oh, hey too. So in general mane complex number jodi paisa tomaloke a plus ib enekwa, ইয়ার magnitude কি হবো, রাইট? এটো লেখা যায় x component y component. It's like ইফালে unit vector 1 আর ইফালে unit vector I. ওকে, ইয়ার a হল real component, b হল imaginary component. It's like a into 1 plus b into I. It's like a into I cap plus b into k cap. Tane kotai koy. Okay. So amar ki hobo? Jodi a2 vector hoy, a2 component or a2. So the vector is like this. Okay. Here এই বস্তুটো এনেকুৱা লিখা যায়, or eto r buliyo likhe modulus. This thing is this magnitude. Okay, aru ei angle to x or logot is the theta. So it's r theta representation of a complex number. এই বস্তুটো মানে ক লেখা যায়, ইয়াতে থিটা কি a আৰু b ৰ লগত কেনেকুৱা পাম আমি? যদি তুমি কি লোৱা tan theta যদি লোৱা, then it will be this divided by this. So tan theta will be your b divided by a. So theta is basically tan inverse b by a, and r is square root of a square plus b square. So এইটো relation, এইটোৰ লগত এইটোৰ সম্পৰ্ক কি? r is this, theta is this. Okay, এইটো কমপ্লেক্স নাম্বার এনেকুৱা লিখা যায় মানে। এনেকুৱা লিখাৰ সুবিধাটো হ'ল, let's see. So আমাৰ amplitude কি আছিল, or displacement কি আছিল? e to the power a e to the power I omega t plus phi naught. Okay, এইটো যদি আমি আকো এনেকুৱা, it will be, the z will be some vector, যাৰ magnitude হ'ব কি a, আৰু যাৰ angle to কিমান হ'ব, theta equal to this omega t plus phi naught. ঠিক আছে, now আমি এটা কাম কৰো, ইয়াৰ velocity calculate কৰো। ওপৰত এটা এনেকুৱা দি দিওঁ যাতে ৰিয়েল velocity লগত কনফিউজন নহয়, এইটো কমপ্লেক্স। ইয়াৰ ৰিয়েল পাৰ্টটো ৰিয়েল velocity হ'ব লাষ্টত, মানে ৰিয়েল পাৰ্ট যদি লওঁ জাষ্ট। So তাৰ ডেৰিভেটিভ is just this, which becomes omega a e to the power same bostu and I omega, right? I omega আহিব। Okay, now I2 আমি কেনেকুৱা লিখিব পাৰোঁ? So ইয়াত তোমালোকৰ মনত ৰাখিব লাগিব e to the power I theta টো কি আছিল? cos theta plus I sin theta. So আমাৰ যদি ইফালে জাস্ট I লাগে, then আমাৰ sin theta টো 1 হ'ব লাগিব, cos theta 0 হ'ব লাগিব, pi by 2. So e to the power pi by 2 যদি আমি পঢ়ো, then we get I. তার মানে ইয়াতে I যেটো আছে, let's write it e to the power I pi by 2. ওমেগা থাকিব দিয়া ফ্ৰণ্টত,
and then e to the power I omega t plus phi naught. E to the power a into e to the power b is e to the power a plus b. So e to the power I common omega t plus phi naught plus pi by 2. Yes. Yes. এইটো বস্তু চোৱা, what is this? এতিয়া easy to complex numbers. ইয়াৰ length কিমান? Omega times a. Right? R2 কিমান? Exponential সাইডত যেটো আছে, there is R. Omega times a. আৰু ইয়াৰ এংগলটো কিমান? আগৰ যিমান এংগল আছিল প্লাস pi by 2. সো আমি যদি আকো এইটো সেম বস্তু এতিয়া আমাৰ কি আকি আছো, that was our z number, now it is v delta. So আগৰটোত কৈ অলপ দীঘল হ'ব. So let's say this আৰু অলপ লাগি গল, যত আছিল তাৰ পৰা 90 ডিগ্ৰী লৈ আহো. So it will be this. Okay, ইয়াৰ length হ'ব আমাৰ omega a আৰু ইয়াৰ angle হ'ব কিমান? This was our omega t plus phi naught plus pi by 2. So the whole angle is omega t plus phi naught plus pi by 2. Okay, আমি যদি এতিয়া acceleration calculate কৰো, so আকৌ এবাৰ ডেরিভেটিভ লব লাগিব, just simply, right? Acceleration এনেকুৱা লিখিলো, which is d, right, d dt of v. কি হ'ব? আৰু এটা i omega আহিব. So আমাৰ কি হৈ যাব? i আছিল omega এটা, এতিয়া minus omega square, and then what? e to the power a e to the power I omega t plus phi naught. এটা minus 1 এটা লাগে আমাৰ, এইটোৰ পৰা minus 1 যদি পাব লাগে কি লাগিব আমাৰ? এইটো 0 হ'ব লাগে আৰু cos theta টো minus 1 হ'ব লাগে, pi যদি লও এইটো sin pi 0 cos pi minus 1. So e to the power I pi minus 1. So এতিয়া আমি কি কৰিম? omega square a ফ্ৰণ্টত লিখিম e to the power I pi. So I omega t plus phi naught plus pi হৈ যাব. এতিয়া যদি তুমি acceleration vector ৰাখিছা, length কিমান হ'ব তাৰ? omega square a. So length আমাৰ হ'ব ইয়াৰ যিমান আছিল আগৰ a যেটো আছিল তাৰ omega square times something like this, then ই pi ঘুৰিব, মানে ইয়াৰ পৰা পুৰা উল্টা হৈ যাব. So this will be omega square a তাৰ length, and the angle to হ'ব this much was omega t plus phi naught plus pi. So this is omega t plus phi naught plus pi. Okay, so আমাৰ vectorially represent কৰোতে বহুত সুবিধা হয়, and বিশেষকৈ sum কৰোতে সুবিধা হয়. Okay, time হ'ল নেকি তোমালোকৰ? next class কি? physics আৰু অলপ লোৱা যায়. Okay, okay, good. তা বস্তু জাস্ট ইন্ট্রোডিউস করু. সো সুপারপজিশন হল কি? এই ধরা সেম গিটার লইছা দুইজনে, এন্ড সেম স্ট্রিং, এক্সাক্ট ব্র্যান্ডর একদম এক্সাক্ট গিটার, সেম স্ট্রিং সেম স্ট্রেংথরে মেবি এটা রোবটে দি পৰা ফিক্স কৰি মাৰিছা সেম ঠাই, দুটা একেলগতে কেনেকুৱা সাউণ্ড প্ৰডিউচ হ'ব?
Okay, same frequency, same amplitude, and exact same time on. এইটো হ'ব এটা গিটাৰত শুনিলে গম পাবা যেনেকুৱা সাউন্ড হ'ব লাগে তাৰ অলমোস্ট এক্সাক্ট ডাবল ওকে এতিয়া আমি কি কৰিম এটা বজাম তাৰ অলপ পিছত আৰু এটা then the sound will be slightly different কেতিয়াবা লাগিব দুটা গিটাৰ একেলগতে বজালে যেনেকুৱা কেতিয়াবা লাগিব সাউন্ড নাই লাইক এনেকুৱা মানে ম্যাক্সিমাম হ'ব দেন নোহোৱা হৈ যাব তেনেকুৱা টাইপৰ और এনেকুৱা एक्चुअली পোৱা যায় কেতিয়া দুটা স্পিকাৰ লৈছা তুমি একদম আইডেন্টিক্যাল ব্র্যান্ডৰ স্পিকাৰ লেটছে দুটা অলপ ডিসটেন্স দিয়ে পাৰ্ট ৰাখিছা ওকে এন্ড দুটা কি কৰিছা দুটাত কি সাউন্ড ফিড কৰিছা সিগন্যাল এটা সিম্পল সাইন টাইপৰ সাউন্ড এটা সিগন্যাল জেনারেটৰৰ পৰা লগাই দিছা সাউন্ডটো মানে মানে সাইনোসয়েডাল সাউন্ড প্ৰডিউস হয় যাতে দুটা স্পিকাৰ একে সোর্সৰ পৰা লগাইছা ওয়্যার দুটা লেংথটো সেম ওকে সো এট দ্য সেম টাইম সিগন্যালটো যাব দুটা স্পিকাৰত আৰু বাজি থাকিব সেম ভলিউম এন্ড এভৰিথিং তেতিয়া আমি ইয়াৰ পৰা যদি অলপ দূৰত একদম মিড পয়েন্টত এটা মাইক ৰাখো and then যদি আমি কি চাও মাইক মাইক না লাগে তুমি কানে কানে শুনিলে হ'ব এ কি হ'ব somewhere exactly in the middle আৰু এইফালে অলপ দূৰ ধৰা তুমি যদি এইফালে মুভ কৰা কেতিয়াবা পাবা সাউন্ডটো ডাবল হৈছে কেতিয়াবা জিরো হৈ গৈছে ডাবল হৈছে জিরো হৈ গৈছে ডাবল হৈছে জিরো হৈ গৈছে সো ইটস লাইক একচুয়ালি ইয়াতে দুটাৰ পাতৰ ডিফারেন্স নাই সো দে আর এক্স্যাক্টলি ম্যাচিং দুটা সাম হৈ যায় হৈ ডাবল হৈ যায় এন্ড ইফালে যদি যোৱা এটা পয়েন্ট আহিব যত কি হ'ব এইটোৰ এইটো আহিব কিন্তু কি হল ডিলে হৈ ডিফারেন্স হৈ গল পাত হেতু টাইমত এইটোৰ সাকে এইটো আহিছে তা ক্যান্সেল হৈ যায় নো সাউন্ড এট অল এতিয়া সাউন্ড যে সিম্পলি তেনেকুৱা টাইপৰ মানে এড হৈ যায় এটা ডিস্টারবেন্স আন এটা ডিস্টারবেন্স দিলে দুটা ডিস্টার্ব মানে যেটো রিয়েল সাউন্ড শুনা যায় ইটস লাইক দুটাৰ সাম সদায় নহয় তেনেকুৱা ওকে এটো লিনিয়ার বুলি কও যেতিয়া হয় সুপারপজিশন এইটোৰ এটা এক্সাম্পল হ'ল তোমালোকে জনে জনে অডিও এডিট কৰিছা কেতিয়াবা এতিয়া গম পালা হয় মানে এটা ৰুমত আমি কি কৰিলে ফেন এটা চলি আছে মই কিবা কথা এইবিলাক কথা পাতি আছো ওকে এন্ড দেন সাউন্ডটো রেকর্ড কৰিলো তো মই যেতিয়া শুনিম এটো এই বাজটো থাকিব ফেনৰ কোনো একো না থাকিলে এটা বাজ থাকে এটা এটা সাউন্ড থাকে নয়েজি তাৰ ওপৰত মোৰ কথাবিলাক থাকিব মই যদি কি কৰো একদম সাইলেন্ট থাকি জাস্ট ফেনৰ নয়েজটো অলপ রেকর্ড কৰো সেম মাইকে দি তাৰ পিছত মই অডিও এডিটৰত লৈ গৈ মোৰ যেটো একচুয়াল রেকর্ডিং তাৰ পৰা ফেনৰ সাউন্ডৰ যেটো সিগন্যাল আছে হেতু যে মাইনাস কৰি দিও তেতিয়া কি পোৱা যায় ধুনিয়া অডিও ফেনসেনৰ সাউন্ড নাই এটো এন ডিনয়েজ বুলি কয় ডিনয়েজ অর নয়েজ সাবট্রাকশন কি হয় ইয়েস সো তাৰ মানে কি কৰি আছে ইয়াতে তাৰ মানে কিও ফাংশনটো কৰে তাৰ মানে হল একচুয়ালি যেটো সাউন্ড আমি শুনিছো অ রেকর্ডারে রেকর্ড কৰিছে হেতু ফেন আৰু মোৰ কথাৰ সাম যদি নহয় দেন মই জাস্ট ফেনটো সাবট্রাক্ট কৰিলে মোৰ ভয়েস পাম নেকি পাও তাৰ মানে দুটাৰ সাম আছে ওকে সো দিস ইজ সুপারপজিশন দুটা বেলেগ বেলেগ মই সাউন্ড দি কৈ আছো বা এনি সর্ট অফ ভাইব্রেশন লাইট হ'ব পাৰে তোমালোকে ইন্টারফিয়ারেন্স পাইছা ব্রাইট এন্ড ডার্ক হৈ যায় অল সর্টস অফ থিংস ওকে সো ইন্টারফিয়ারেন্স তেনেকুৱা সিম্পল কেস সদায় হয় যদি তোমাৰ লিনিয়ার সিস্টেম হয় এইটো কোর্সত আমি ডিগ্রি লেভেলত লিনিয়ারে কৰিম কিছুমান কমপ্লিকেটেড বস্তু আছে নন লিনিয়ার তেতিয়া এইটো মেইনটেইন নহয় লাইফ অলপ ডিফিকাল্ট হৈ যায় ওকে সো
এতিয়া আমাৰ সুপাৰপজিশনৰ ফাৰ্স্ট সিম্পল এক্সাম্পল হল আমি দুটা সিগন্যাল লম এটা ধৰা x1 এটা ডিস্টারবেন্স x1 of t is some a1 sine in simpler দুটাৰ at least frequency same লৈছো আমি but in very general কি হ'ব পাৰে very general এনেকুৱা হ'ব পাৰে so এই 5 এ বুজায় কেতিয়া সিগন্যালটো স্টার্ট হৈছে এটো বেলেগ টাইমত স্টার্ট হৈছে এটো বেলেগ টাইমত স্টার্ট দুটাৰ ফ্রিকোয়েন্সি বেলেগ দুটাৰ এমপ্লিটিউড মানে ভলিউম বেলেগ এমপ্লিটিউড বেলেগ এটো মোস্ট জেনারেল এনেকুৱা দুটা সিগন্যাল সাম কৰিলে আমি কি পাম কেনেকুৱা টাইপৰ সিগন্যাল পাম উইল গেট সাম সৰ্ট অফ এক্স ওকে এতিয়া এইবোৰ যেতিয়া সাম কৰিবা এইটো সিম্পলিফাই কৰাৰ একো উপায় নাই এখন এই এক্সপোনেনশিয়াল নোটেশনত আমি যদি লৈ যাও so this becomes our some z1 of t is a1 e to the power I omega 1 t plus phi 1 in z2 plus to আমি এই রিয়েল করে দিম এইটো সাম কৰিলে সিম্পলিফাই কৰাৰ বহুত উপায় আছে ওকে নাও আমি ফার্স্ট কেস যেটো কৰিম স্লাইটলি সিম্পল আমি ধরিম যে ওকে দুটা সেম ফ্রিকোয়েন্সি কার ক্লাস আছে বাইরে নীলম তোমার ক্লাস থার্ড সেম তোমার ক্লাস নাকি শেষ হল নাকি ওকে আহি আছো 2 মিনিট অঁ মোৰ নে এতিয়া নাকি 11টা নাকি অঁ আচ্ছা আচ্ছা ঠিক ঠিক আছে এইটো ক্লাস সোয়ার ওদিন আৰু হেৰি এতিয়া মোৰ কি মোৰ হেৰি ক্লাস আছে এইচএস ৰ পঢ়াব লাগিব সো এইচএস ক্লাস আছে এনিৱে এইটো আমি নেক্সট কৰিম ফ্রিকোয়েন্সি এটলিস্ট সেম ধৰিম এন্ড দেন আমি সাম ফ্রিকোয়েন্সি যদি সেম হয় কি হয় দুটা বেলেগ বেলেগ এমপ্লিটিউড ললে মানে ভলিউম বেলেগ ফ্রিকোয়েন্সি সেম কি হয় দুটা সাম কৰিলে এইটো আমি নেক্সট ক্লাসত ডিটেইলছত কৰিম ওকে